সোনাই রেঞ্জের আওতাধীন আমড়াঘাটের ধলাখাল থেকে প্রচুর চোরাই কাঠ উদ্ধার করল বন বিভাগ। গোপন সূত্রের খবরের ভিত্তিতে বন বিভাগের সোনাই রেঞ্জার ফনে বরগোহাই মঙ্গলবার দলবল নিয়ে অভিযান চালান। ধলাখালে লুকিয়ে রাখা কাঠগুলো বাজেয়াপ্ত করেন তিনি। রেঞ্জার জানান কাঠগুলোর বাজার মূল্য প্রায় 2 লক্ষ টাকা হবে। এ ব্যাপারে রেঞ্জার ফনি বরগুহাই জানান গোপন সূত্রের ভিত্তিতে অভিযান চালানো হয়। কাঠগুলো জব্দ করলেও কাউকে আটক করা যায়নি বলে জানান তিনি। এ নিয়ে তদন্ত শুরু করা হয়েছে। তিনি বলেন অবৈধভাবে কাঠ মজুত করলে বন বিভাগ বিহিত ব্যবস্থা নেবে। আৰু এই অসম মণিপুৰ বৰ্ডাৰ ওচৰৰ পৰা অনা হৈছে লগৰীখিনি। আৰু এই লগৰীখিনি তেওঁলোকে কাটি মেলি জংঘলৰ ভিতৰত ভৰাই ৰাখিছিল। আৰু আমাৰ এটা ইনফৰ্মেশ্যনে এইবিলাক ক'লে আৰু কোৱাৰ কাৰণে আমি গৈ লৈ আহিলোঁ। আৰু লগৰীখিনি এতিয়ালৈকে হিচাপ কৰা নাই। এইটো নিয়াৰ বাৰু 1 তাৰিখৰ সৰু টাৰ্গ এখনৰ ওচৰাচুৰি হ'ব আৰু। কি কেইটাকৈ আনিছে ছাৰ? এনে 3টা টাটা মোবাইলত লৈ আনিছে। কিমান টকা হ'ব ছাৰ আনুমানিক? ছাৰ আনুমানিক এতিয়া ক'ব নোৱাৰি, তথাপিও 2 লাখমানৰ টকাৰ ওচৰে পাজৰে হ'ব। চুন্দি চেগুন আছে নেকি ছাৰ তাতে? চেগুনটো নাই, চুন্দি ওলাব চাগে। বৰ ভালকৈ বস্তু হেৰি কৰিব পৰা নাই, কিন্তু কাইলৈ গোটেই ডেফিনেটলি পোৱা যাব। আকৌ আৰু ভাল খবৰ পাম না তাতে? নিশ্চয় নিশ্চয় নিশ্চয়, আমি আৰু ট্ৰাই কৰি আছোঁ যাতে মানে এই কাঠৰ চোৰাং কাৰবাৰীবিলাকক আমি এটা চমক শিকাবৰ কাৰণে যত্ন কৰি আছোঁ। ব্যুৰো ৰিপৰ্ট, তৰংগ টিভি।